Kita lorah lu biar তো নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ব্লগলৈ। তো আজি আমাৰ গাঁৱৰ ওচৰত আছে চিতুলী পূজা। তো আৰু চিতুলী পূজাৰ উপলক্ষে অনা হৈছে এটা নাট্যদল, শ্ৰী বিষ্ণু ঢুলীয়া নাট্যদল বুলি কোৱা হয়। তো তাত আছে যোৱা বছৰ ভাইৰেল হোৱা, বহুতেই ভাইৰেল হৈছিল মানে বসন্তী বুলি। তো তেখেতে আছে সেই নাট্যদলত। তো মই সেইটো নাট্যদল যিটো আজি নাটক দেখুওৱা হ'ব তাত, তো সেইটো চাবলৈ গৈ আছোঁ, লগতে আপোনালোককো দেখুৱাম। তো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব। আমাৰ গাঁৱৰ ওচৰতে হয় সেই ঠাইখন। তো মই খোজকাঢ়ি গৈ আছোঁ চাবলৈ অকলে, আৰু নাটক চাগে আৰম্ভ হৈ গৈছে। মই ইয়াৰ পৰা শুনা পাই আছোঁ মাইকত। মই নাটক হোৱা ঠাইলৈ আহি পাইছোঁ। ইয়াৰ আগত বহুত মানুহ ভিৰ হৈ আছে, তাতলৈকে গৈ আছোঁ। তো ইয়াৰ সকলো ডাঙৰ মেলাৰ দৰে হৈ আছে, ওচৰলৈ গৈ আছোঁ। এতিয়া বহুত মানুহ ভিৰ দেখাই নাপাম আৰু চাগে। এতিয়া নাটকৰ Thank you.
I'm not sure if I'm going to be able to do that.
আৰু নাটক এতিয়া শেষ হৈ গ'ল, সকলোৱে নিজৰ নিজৰ ঘৰত গৈ আছে। তো নাটক শেষ হৈ এতিয়া মই গৈ আছোঁ ঘৰলৈ। আন্ধাৰ আন্ধাৰ হৈ গ'ল, বসন্তীৰ লগত কথা পাতিবলৈ বিচাৰিছিলোঁ কিন্তু নোৱাৰিলোঁ, কাৰণ তেখেতে বিজি হৈ আছিল। তো ভিডিঅ'টো মানে ইমান ভাল নহ'ল, তথাপিও আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে যদি চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু প্ৰথমবাৰৰ কাৰণে যদি মোৰ চেনেলত চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।